হৈছে আঙুঠি, একদম চিম্পল হয় এইটো। মোৰ হাঁহৰ মাংসৰে দি এতিয়া খাবহে লাগে আৰু ভাতৰ লগত। নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনালোকক তেজপুৰীয়া ছোৱালী চেনেলৰ আন এটা আছামিজ ব্লগলৈ। আৰু এতিয়া হৈছে আবেলি, আবেলি এতিয়া বাজিছে কেইটা, আবেলি এতিয়া 3টা বাজিব হ'ল আৰু মই ওলাইছোঁ। কাল আজি হৈছে ধনতেৰাছ হয়, গতিকে মই ভাবিছোঁ কিবা এটা সৰু বস্তু লৈ আহোঁগৈ, সেইটো কাৰণে লৰালৰিকৈ ওলাইছোঁ। আৰু যিহেতু আজি ধনতেৰাছ কালিৰ পৰা মিলিছে, কালি আৰু আজি দুদিন মিলিছে, আজি 5টা বজাত শেষ হৈ যাব, গতিকে মইতো 5টা বজাৰ আগতে লৰালৰিকৈ কিবা এটা বস্তু আনোগৈ ঘৰলৈ, সেইটো কাৰণে ওলাইছোঁ। আৰু যিটো তাৰ আগতে ব্লগটো আৰম্ভ কৰি দিওঁ, আজি কিখিনিও কৰোঁ, এতিয়া আবেলিৰ পৰা ৰাতিলৈকে কিখিনিও কৰোঁ মই আপোনালোকক অকণ অকণ দেখাম। আৰু চাকিও কিনিব আছে, এনেকৈ সৰু সুৰা বস্তু দিৱালীৰ কাৰণে চাকি, তাৰপিছত আৰু জানো কি কি পাওঁ, এনেকৈ সেইবোৰ কিনিব আছে, সেয়া আনিমগৈ। তাৰপিছত আপোনালোককো দেখাই থাকিম বাৰু অকণ অকণ, কিন্তু এতিয়া যাওঁতেহে দেখাব নোৱাৰিম, কাৰণ এতিয়া বহুত লৰালৰি হৈছে, এওঁ অফিচৰ পৰা মানে অকণমান সময়ৰ কাৰণে আহিব, সেইটো কাৰণে মানে পুতুককৈ গৈ আকৌ আহিম, মানে সেইটো কাৰণে দেখাব নোৱাৰিম বাৰু। কিন্তু আহি পেলাই মই কি কি বস্তুনো আনিম সেইটো আপোনালোকক দেখাম। তেতিয়াহ'লে বলক আজি ভিডিঅ'টো তাহলে আৰম্ভ কৰোঁ। হৈছে আঙুঠি, একদম চিম্পল হয় এইটো, ৰূপৰ মই মানে এনি টাইম পিন্ধি থাকিবৰ কাৰণে আনিছোঁ, চিম্পল হয়, চিম্পল ভাল লাগে যিহেতু চিম্পল আঙুঠি, সেইকাৰণে এনেকুৱা আনিলোঁ। এইটো কেনেকুৱা লাগিলে আপোনালোকে ক'ব। এইটো চাকি আনিলোঁ, সৰু চাকি আনিলোঁ কেইটামান, আৰু ডাঙৰ চাকি দুগছ আনিলোঁ, এটা এনেকুৱা কালাৰ কৰা চাকি এটা আনিলোঁ, মই আগৰ আছেই কালাৰ কৰা চাকি, সেইকাৰণে বেছিকৈ আনা নাই। আৰু এইটো আনিলোঁ লক্ষ্মীমা ভৰি এনেকৈ 4খন, আৰু গ্লিটাৰ্ছ 2 পেকেট। মাত্ৰ আমি আহি পালোঁহি, আপোনালোকক দেখাইছিলোঁ মই চাকি ল'লোঁ, তাৰপিছত এইবোৰ গ্লিটাৰ্ছ ল'লোঁ, যিকেইটা বস্তু বিচাৰিছিলোঁ সেইকেইটা বস্তু পালোঁ, বাৰু সেইকেইটা বস্তু লৈ আহিলোঁ। কাইলৈ যিহেতু দেৱালী হয়, গতিকে অকণমানটো কিবা কৰিব লাগিব, সেইটো কাৰণে মই ৰংগোলী নবনাওঁ, কাৰণ ৰংগোলী বনাব মই নাজানো একেবাৰে, ৰংগোলী বনালে বেয়া হৈ যায়, সেইটো কাৰণে ৰংগোলী নবনাওঁ। মইতো লাইট চাইট এনেকৈ অকণমান দি দিম, চাকি দিম যিহেতু। আৰু তাৰপিছত মই বনাব যাওঁ আজি হাঁহৰ মাংস, বহুত দিন হ'ল হাঁহৰ মাংস খাবলৈ ইমান মন গৈ আছে, আৰু অকণমান কোমোৰা আনিয়ে থোৱা আছিলে, গতিকে সেইকাৰণে আহোঁতে হাঁহৰ মাংস লৈ আহিলোঁ। তাৰপিছত এতিয়া বনামগৈ হাঁহৰ, কেনেকৈ বনাওঁ আপোনালোককো মই অকণমান দেখামেই এনেও। এইখিনি হাঁহৰ মাংস, এতিয়া মই হাঁহৰ মাংসখিনি সানি ল'ম, আৰু ইয়াতে মই দিছোঁ নিমখ জোখমতে, ধনিয়া গুড়ি 1 চামুচ, জিৰা গুড়ি 1 চামুচ, জলকীয়া গুড়ি 1 চামুচ, মিট মচলা 1 চামুচ, সৰু চামুচৰে 1 চামুচ 1 চামুচ, আৰু মিঠাতেল অকণমান সৰহকৈ দিছোঁ, এতিয়া ধুনীয়াকৈ মই সানি লৈছোঁ। তাৰপিছত মাংসটো যেতিয়া মানে মাংসটোত মচলাটো সোমাই গ'লে ভাল হয় আৰু, তাৰপিছত অকণমান দেৰি সানি পেলাই 15 মিনিটমান থৈ দিম আৰু, তাৰপিছত বনাম। এইখিনি মই মিক্সি জাৰটোত লৈ লৈছোঁ, পিঁয়াজ লৈছোঁ 2টা, আদা নহৰু জলকীয়া, এইখিনি এটা মিক্সিত মই মাৰি পেলাই পেষ্ট কৰি দিম। হাঁহ বনাম আজি কোমোৰা দিয়া, কোমোৰাৰ লগত কেইটামান আলুও দি দিছোঁ আৰু। আৰু এতিয়া মই কেৰাহীটো বহাই দিছোঁ আৰু গৰম হৈছে আৰু অলপ, আৰু এতিয়া মই মিঠাতেলটো দি দিম জোখমতে, বেছিকৈ দিব নালাগে মিঠাতেলটো, কাৰণ হাঁহৰ পৰা এনেও তেল ওলাবই যিহেতু, গতিকে অলপ কমাই দিলেই হ'ল আৰু। আৰু এতিয়া তেলটো গৰম হ'লে তাৰপিছত মই ইয়াত দিম তেজপাত, তেজপাতটো দি দিলোঁ ইয়াত এতিয়া। এতিয়া ইয়াত যিখিনি মই মিক্সিত পেষ্ট কৰি লৈছিলোঁ সেইখিনি মই ইয়াত আদা নহৰু পিঁয়াজখিনি দি দিম, তাৰপিছত এইখিনি মই ধুনীয়াকৈ এতিয়া লৰাই থাকিব লাগিব যেতিয়ালৈকে মচলাখিনি ভালকৈ ভাজ খাই নাযায়, মানে পুৰা ৰঙা হৈ যাব লাগিব মচলাখিনি, মানে ভালকৈ ভাজি ল'লেহে বস্তুটো মাংসটো খাবলৈ টেষ্টটো বেছি ধুনীয়া হয়, গতিকে মই এতিয়া ধুনীয়াকৈ ভাজি লওঁ। মচলাখিনি দেখিছে ধুনীয়াকৈ ভজা হৈ গৈছে, পুৰা ৰঙা হৈ গৈছেগৈ, আৰু এতিয়া মই ইয়াত মাংসখিনি আৰু দিব পাৰিম, কাৰণ এইখিনি ধুনীয়াকৈ হৈ গ'ল যিহেতু ভজা। এতিয়া মই ইয়াত দিম মাংসখিনি যিখিনি মই সানি থৈছিলোঁ, আৰু এতিয়া মাংসখিনি দি পেলাই এতিয়া মাংসখিনি ধুনীয়াকৈ মচলাখিনিৰ লগত পুৰা ধুনীয়াকৈ মিক্স কৰি ল'ব লাগিব, যাতে মাংস মানে মচলাখিনি মাংসটোত লাগি যায়, ধুনীয়াকৈ এনেকৈ মই মিক্স কৰি ল'ম ধুনীয়াকৈ। মাংসখিনি ধুনীয়াকৈ লৰাই লোৱা হৈ গ'ল, এতিয়া মই ইয়াত ঢাকনখন দি 20 মিনিট সময় সিজিব দিম, আৰু জুইটো একদম কমাই দিছোঁ দেখিছে। এতিয়া 20 মিনিট হৈ গ'ল, 20 মিনিটৰ পিছত মাংসখিনি মই চাওঁ, ধুনীয়াকৈ তেলটো এৰি দিছে, কিন্তু মাংসখিনি সিজোতে টাইম লাগিব বাৰু, কাৰণ হাঁহৰ মাংস এনেও সিজোতে টাইম লাগে। এতিয়াত মই কোমোৰা আৰু আলুখিনি দি দিছোঁ, এতিয়া এইখিনি মই ধুনীয়াকৈ এতিয়া লৰাই ল'ম, ইয়াতো ধুনীয়াকৈ মচলাখিনি লাগি যাব লাগিব। তাৰপিছত মই ধুনীয়াকৈ লৰাই পেলাই অলপ সময় আকৌ 20 মিনিটমান ঢাকনখন দি আকৌ সিজিব দিম। ধুনীয়াকৈ মই লৰাই লৈ হৈ গ'ল, এতিয়া মই 20 মিনিট সময় আকৌ ঢাকনখন দি পেলাই মাংসটো সিজিবলৈ দিম। এতিয়া মই 20 মিনিটৰ পিছত আকৌ চাওঁ মাংসখিনি অলপ অলপ সিজিছে যেন লাগিছে বাৰু,
আলুখিনি কোমোৰা আৰু আলুখিনি সিজা নাই বাৰু। হাঁহৰ মাংস খাই কোনে কোনে ভাল পায় ক'বচোন। মোৰ কিন্তুকে বনাই থাকোঁতে বিৰাট লুছ লাগি গৈছে আৰু এবাৰ ঠাণ্ডা দিন সোমাওঁতে এবছৰ মানে ফাৰ্ষ্ট হাঁহৰ মাংস খাইছোঁ মানে, কাৰণ সিবছৰেই খোৱা এবছৰ ফাৰ্ষ্ট হাঁহৰ মাংস এবাৰ মানে খাইছোঁহে আৰু। মোৰ মানে বিৰাট দুখ লাগি আছে খাবলৈ কাৰণে আৰু কালাৰটো চাচোন ইমান বেছি ধুনীয়া আহিছে আৰু লাগিব অলপ দেৰি আৰু ভাজিব লাগিব। এতিয়া মই ঢাকনখন দি পেলাই আৰু অলপ দেৰি মই সিজিব দিম মাংস, তাৰপিছতে পানীটো দিম। মাংসখিনিত এতিয়া মই লং ইলাচি দালচেনি অকণমান গুড়ি দি দিছোঁ, তাৰপিছতে মই ধুনীয়াকৈ লৰাই দিওঁ। আৰু মাংসখিনি সিজিছে আৰু অকণমান দেৰিহে লাগিব, বেছি দেৰি নালাগে আৰু। এতিয়া মই জুইটো অলপমান বঢ়াই দিছোঁ, বঢ়াই পেলাই এতিয়া মই ঢাকনি নিদিওঁ। এতিয়া মই ধুনীয়াকৈ এনেকৈ লৰাই লৰাই অলপ দেৰি ভাজি থাকোঁ অকণমান শুকাই যোৱালৈকে, তাৰপিছত পানীটো দিব পাৰিম আৰু। আৰু মাংসটো এতিয়া পুৰা অকণ অকণ শুকাই গৈছে, তেলটো দেখিছেনে মাংসটো বা তেলটো বহুত ধুনীয়াকৈ ওলাইছে। হাঁহটো মানে ভাল হয়, তেলাল হয় মানে, খাই ভাল লাগিব। আৰু এতিয়া মই ইয়াত পানী দি দিছোঁ, পানী মই অলপমান সৰহকৈ দিছোঁ, কাৰণ মইছোঁ আকৌ মাংসটো যদি ভালকৈ সিজা নাই তেতিয়া বেয়া হ'ব, সেইকাৰণে পানী অলপ সৰহকৈ দিছোঁ। পুৰা শুকাই ল'ব আৰু যিমানটো গ্ৰেভি লাগে তিমানটো মই ৰাখি দিম। আৰু এতিয়া ইয়াত মই অকণমান দিছোঁ জালুকৰ গুড়ি, জালুকৰ গুড়ি দিলে টেষ্টটো বেছি ধুনীয়া হয়। আৰু এতিয়া মই ঢাকনখন দি পেলাই 15 মিনিটমান সিজিব দিম, জুইটো পুৰা বহাই দিছোঁ আৰু। 15 মিনিট পাছত এতিয়া মাংসটো চাওঁ, পানীটো অকণমান কমিছে আৰু, কিন্তু মোক আৰু অকণ পানী ইমান নালাগে, আৰু অকণ কমিব লাগিব, আৰু অকণমান দেৰি সিজি লওক আৰু। এতিয়া আকৌ 15 মিনিট পাছত মই মাংসটো চাওঁ, এতিয়া পানীটো কমি গৈছেগৈ আৰু চাওকচোন মাংসটো সিজিছে সিজিছে লাগিছে, কাৰণ বহুত দেৰি যিহেতু হ'ল ইমানটো গ্ৰেভিয়ে মোক লাগে। আৰু এতিয়া মই মাংসটো অফ কৰি দিওঁ আৰু মই গেছটো অফ কৰিলোঁ। মোৰ মাংস হাঁহৰ মাংস ৰেডি, এতিয়া মই খাবহে লাগে আৰু ভাতৰ লগত। আৰু কালাৰটো বহুত বেছি ধুনীয়া আহিছে, ওপৰত চাওকচোন তেলটো পুৰা বিৰিঙি উঠিছে, বিৰাট ধুনীয়া হৈছে। মাংসটো মই টেষ্ট কৰি চাইছিলোঁ, খাবলৈ বহুত বেছি ধুনীয়া হৈছে। গতিকে আপোনালোকে যদি খোৱা নাই এবাৰ কিন্তু হাঁহৰ মাংস হাঁহে কোমোৰাই খাই চাব, বহুত ধুনীয়া লাগে। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।